পাপ পুণ্য এয়া নিশ্চয় আপুনিও বিশ্বাস কৰে। যি মানুহে আধ্যাত্মিকতাৰ ওপৰত বিশ্বাস কৰে সেই মানুহে বা সকলোৱে পাপ পুণ্যৰ ওপৰত বিশ্বাস কৰি আহিছে যুগ যুগ ধৰি। এতিয়া যিটো খবৰ আমি দিবলৈ ওলাইছোঁ সেয়া হৈছে পাপ মুক্তি, অৰ্থাৎ পাপৰ পৰা মুক্ত হ'ব বিচাৰিলে এখন চাৰ্টিফিকেট আপুনি পাব। আৰু এই খবৰটো হৈছে ৰাজস্থানৰ খবৰ। আচলতে দক্ষিণ ৰাজস্থানৰ অৰ্থাৎ জয়পুৰৰ পৰা 450 কিলোমিটাৰ দূৰত অৱস্থিত প্ৰতাপগড়ত এনেকুৱা এটা মন্দিৰ আছে যিটো মন্দিৰ শিৱ মন্দিৰ। শিৱ মন্দিৰ নামটো মহাদেৱ মন্দিৰ আৰু এই মন্দিৰত মন্দাকিনী ঘাট বুলি এটা ঘাট আছে যিটো ঘাটত যদি আপুনি স্নান কৰে তেতিয়াহ'লে আপোনাক এখন চাৰ্টিফিকেট দিব আৰু সেই চাৰ্টিফিকেটখন হৈছে আপোনাৰ, সেই প্ৰমাণ পত্ৰখন হৈছে আপোনাৰ পাপ মুক্ত হৈছে। অৰ্থাৎ আমি জানি বা অজানিতে আমি নিজে হয়তো কেতিয়াবা ভাবোঁ যে আমি কিবা পাপ কৰিছোঁ বা প্ৰত্যেক মুহূৰ্ততে, পুনৰ কৈছোঁ, যেনে ভগৱান বিশ্বাস কৰে বা আধ্যাত্মিকতাৰ ওপৰত বিশ্বাস কৰে তেওঁলোকে সদায় পাপ পুণ্যৰ ওপৰতো বিশ্বাস কৰি আহিছে। গতিকে তেনেস্থলত আমি মনতে সদায় ভাবোঁ যে আমি হয়তো কিবা এটা পাপ কৰিছোঁ বা আমি পাপ তেনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ পাপ কৰা বা সৰু সৰু পাপ কৰা বা পাপ, এই পাপ শব্দটোৱে আমি আমাৰ মনোজগতত ক'ৰবাত নহয় ক'ৰবাত আমি স্থান দিছোঁ। আৰু তেনেস্থলত এই মন্দিৰটোত, এই ঘাটটোত যদি আপুনি স্নান কৰে আপুনি 12 টকা দিলে আপোনাক এখন প্ৰমাণ পত্ৰ দিব, যিখন প্ৰমাণ পত্ৰত থাকিব আপুনি এতিয়াৰে পৰা পাপ মুক্ত হ'ল। হয়, এই খবৰ এটা সঁচা খবৰ। কিছু আচৰিত যেন লাগিলেও খবৰটো সঁচা। আৰু এই খবৰ আমি কৈছোঁ যে ৰাজস্থানৰ এই মন্দিৰটোৰ কথাও আমি কৈছোঁ। এতিয়া কথা হৈছে, কোৱা হয় এটা বিশ্বাস আছে কিন্তু তেওঁলোকে এই কথাটো স্পষ্টভাৱে ক'ব পৰা নাই যে এই বিশ্বাসটো কিমান যুগ ধৰি চলি আহিছে, কিমান বা কিমান দিনৰ পৰা চলি আহিছে বা এই পৰম্পৰাটো কেতিয়াৰ পৰা চলি আহিছে সেয়া তেওঁলোকে ক'ব নোৱাৰে। কিন্তু এখন পৰিচালনা কমিটি আছে, মন্দিৰ পৰিচালনা কমিটি আছে, য'ত কোৱা হৈছে যে 200-300 তেওঁলোকে প্ৰমাণ পত্ৰ উলিয়ায় বছৰটোত। আৰু সেই প্ৰমাণ পত্ৰ এনেকুৱা নহয় যে প্ৰত্যেকে বিচাৰে, সেই মন্দিৰটোলৈ যায়, বিশেষকৈ শাওণ মাহত যায়, ভগৱান শিৱৰ মাহ বুলি কোৱা হয়, গতিকে শাওণ মাহত যথেষ্ট ভক্তৰ সমাগম ঘটে বা পৰ্যটকসকলো যায় বা মন্দাকিনী ঘাটত স্নানো কৰে। কিন্তু তাৰ মাজতে কিছু সংখ্যক এনেকুৱা ভক্তও আছে যোনে বিচাৰে যে পাপ মুক্ত হওক। যেতিয়া তেওঁলোকে জানে যে পাপ মুক্ত হ'বৰ বাবে বা এখন সমাজে যদি আপোনাক ত্যাগ কৰিছে, এখন গাঁৱে যদি আপোনাক ত্যাগ কৰিছে কিবা কাৰণত, জানে বা অজানিতে আপুনি কৰা দুখৰ বাবে আপোনাক যদি ত্যাগ কৰিছে, বহিষ্কাৰ কৰিছে, এখন গাঁৱৰ পৰা আপোনাক এৰি দিয়া হৈছে, এটা পৰিয়ালে আপোনাক এৰি দিছে, তেতিয়াহ'লে সেই ঘাটটোত স্নান কৰাৰ পিছত আপোনাক যিখন প্ৰমাণ পত্ৰ তেওঁলোকে দিব সেই প্ৰমাণ পত্ৰত তেওঁলোকে চহী কৰি লিখি দিয়ে যে এতিয়াৰ পৰা এই মানুহগৰাকী পাপ মুক্ত হ'ল, গতিকে তেওঁক সমাজত এক স্থান দিব লাগে। পুনৰ কৈছোঁ, আচৰিত যেন লাগিলেও এয়া সঁচা। আৰু সেই প্ৰমাণ পত্ৰখন 12 টকাত উপলব্ধ আৰু সেই প্ৰমাণ পত্ৰখন লৈ বিভিন্নজনে সমাজত পুনৰ তেওঁলোকৰ স্থান নিশ্চিত কৰিছে। আৰু কিছু বিশ্বাস আছে, বিশ্বাস আছে কোৱা হয় যে মহৰ্ষি গৌতমেও তেওঁ এনেকুৱা ধৰণৰ এটা পাপ কৰি, এটা বিশ্বাস আছে তেওঁলোকৰ কথা, তেওঁলোকৰ মতে যে গৰু বা গাই হত্যা কৰাৰ পিছতে তেওঁ সেই পাপমুক্ত হ'বৰ বাবে সেই মন্দাকিনী ঘাটটোত তেওঁ স্নান কৰিছিল আৰু তেতিয়াৰ পৰা এটা জনবিশ্বাস আছে। কিন্তু তাৰ কোনো স্পষ্ট বা স্পষ্ট ৰূপত তেওঁলোকৰ ক'তো লিখিত ৰূপত তেওঁলোকে সেই কথা ক'ব নোৱাৰে, তেওঁলোকে কথিত ৰূপতহে এই পৰম্পৰাটো অব্যাহত ৰাখিছে বা এই পৰম্পৰা আজিলৈকে অব্যাহত আছে। পুনৰ কৈছোঁ, স্থান হৈছে ৰাজস্থানৰ জয়পুৰৰ পৰা 450 কিলোমিটাৰ দূৰত থকা প্ৰতাপগড়ত এই মন্দিৰটো আছে য'ত মন্দাকিনী ঘাট আছে আৰু সেই ঘাটত স্নান কৰিলে পাপ মুক্ত হয় বুলি এটা বিশ্বাস আছে। কিন্তু স্নান কৰা নহয়, এখন চাৰ্টিফিকেট, এখন প্ৰমাণ পত্ৰ পাব। আৰু এই প্ৰমাণ পত্ৰ পোৱা কথাটোৱে আচলতে কিছু আচৰিত লাগে, কিন্তু আচৰিত লাগিলেও সেয়া সঁচা আৰু সেয়া চলি আহিছে বছৰ বছৰ ধৰি। আৰু এই মন্দিৰটোত অস্থি বিসৰ্জন দিয়া হয় আৰু লগতে কোৱা হয় যে তাত যিসকল তাত কৰ্মকৰ্তা আছে মন্দিৰৰ তেওঁলোকে কৈছে যে কেৱল সেইবাবেই মন্দিৰলৈ ভক্ত নাহে, ভক্তসকল আহে পৰ্যটনৰ বাবে, এটা খুব সুন্দৰ স্থান, সেইবাবেও আহে। আৰু ৰাজস্থান বা জয়পুৰ ফুৰিবলৈ যোৱা মানুহেও সেই স্থানলৈ যায় বা সেই মন্দিৰটোলৈ যায় য'ত তেওঁলোকে পৰ্যটকসকলৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। কিন্তু তাৰ মাজতে তেওঁলোকে এই কথা উল্লেখ কৰিছে যে বছৰটোত অন্ততঃ তেওঁলোকে 300 প্ৰমাণ পত্ৰ, পাপ মুক্তি প্ৰমাণ পত্ৰ তেওঁলোকে দিছে, ৰাইজক দিছে, ভক্তসকলক দিছে যোনে তাত পাপমুক্ত হ'বৰ বাবে যায়।